মই বিশ্বজ্যোতি জয়পুৰ ৰাজস্থানৰ পৰা কৈছোঁ আজি মই ভিডিঅটোত আপোনালোকক এটা সহজ ফাইনেন্সিয়েল প্ল্যানিং কেনেকৈ বনাব পাৰি আৰু কেনেকৈ তাক ইফেক্টিভ কৰিব পাৰি তাৰ বিষয়ে ক'ম আৰু মই খুব সহজভাৱে আপোনালোকক বুজাই যাম এটা ভাল আৰু সিম্পল আৰু ইফেক্টিভ ফাইনেন্সিয়েল প্ল্যানিং কেতিয়া কোৱা হয় যেতিয়া আমি আমাৰ ফাইনেন্সিয়েল প্ল্যানটো সহজভাৱে আমি বুজি পাওঁ আৰু সেইখিনি আমি ইমপ্লিমেণ্ট কৰিব পাৰোঁ বা এপ্লাই কৰিব পাৰোঁ মই যদি এতিয়া আপোনাক সোধোঁ যে আপোনাৰ সম্পত্তি কিমান আপোনাৰ এছেট বা আপোনাৰ লাইবিলিটিজ কিমান আছে আজিৰ পৰা 20 বছৰৰ পাছত আপোনাৰ কিমান পইচা হ'বগৈ ইয়াৰ কাৰণে আপুনি কিমান ছেভিংছ কৰিছে বা ইনভেষ্টমেণ্ট কৰিছে তাৰ কাৰণে আপোনাৰ টেক্স প্লেনিং কিবা কৰা আছে নেকি কিমান ইঞ্চুৰেঞ্চ কৰা আছে কিমান পেঞ্চন পলিচি কৰা আছে টেনশ্যন হৈ গ'ল ন সেইকাৰণে মানুহে আচলতে এটা ফাইনেন্সিয়েল প্লেনিং কৰিব নোখোজে কাৰণ মানুহৰ লাগে যে এইখিনি বহুত সময় খায় বা পেপাৰত কৰিব লগা হয় বহুত কষ্ট হয় কিন্তু সেইকাৰণে আচলতে লাষ্টত গৈ পেলাই কি হয় ৱেলথ ক্ৰিয়েশ্যনৰ যিখিনি আমি সুবিধা পাওঁ এটা ফাইনেন্সিয়েল প্লেনিং কৰিলে সেই ৱেলথ ক্ৰিয়েশ্যনৰ সুবিধাখিনি আমি ল'ব লগা হয় আৰু সেইকাৰণে সাধাৰণতে দেখা যায় যে এটা লাইফ ইঞ্চুৰেঞ্চ পলিচি তাকো জোৰ জবৰদস্তি কোনোবাই যদি দি থৈ যায় তেতিয়ালৈ নহ'লে মিউচুৱেল ফাণ্ড বা চিপত বহুত কমেই খোলে বা এটা FD কৰি থৈ দিয়া হয় আমি এটা ফাইনেন্সিয়েল প্লেনিং কেলৈ কৰিব লাগে ফাইনেন্সিয়েল প্লেন কৰিলে আমাৰ অযথা খৰচবোৰ কমে ইনকামৰ এক্সপেণ্ডিচাৰৰ মাজত এটা বেলেঞ্চ হয় এটা প্ৰপাৰ টেক্স প্লেন কৰিব পাৰি ইনভেষ্টমেণ্টটো আমি ভালদৰে চুজ কৰিব পাৰোঁ ক'ত কেনেকৈ কৰিব লাগিব কিছুমান পলিচি লোৱা হয় এতিয়া আহিলে কেনেকুৱা হ'ব লাগে ফাইনেন্সিয়েল প্লেনিংটো ফাইনেন্সিয়েল প্লেনিং সদায় চিম্পল হ'ব লাগে আৰু সময়ে সময়ে তাত আমি সলাব লাগে কাৰণ আমাৰ দৰমহা বাঢ়ি যায় ইনচেনটিভ বাঢ়ি যায় ছটা ষ্টেপত কেনেকৈ এটা চিম্পল আৰু ইফেক্টিভ ফাইনেন্সিয়েল প্লেনিং বনাব পাৰি ছটা ষ্টেপ হৈছে ছেভিংছ লোন ইঞ্চুৰেঞ্চ প্লেন ইনভেষ্টমেণ্ট প্লেন টেক্স প্লেন আৰু ৰিটায়াৰমেণ্ট প্লেন প্ৰথম ষ্টেপটো হৈছে ছেভিংছ ছেভিংছ কেনেকৈ কৰিব পাৰি তাৰ বিষয়ে মই এটা ভিডিঅ' বনোৱা আছে আপোনালোকে চাব আৰু ইয়াত মই আপোনালোকৰ ছেভিংছ একাউণ্টত কিমান পইচা থ'ব লাগিব তাৰ বিষয়ে ক'ম ধৰি লওক আপোনাৰ চলিবলৈ লাগে এমাহত 15,000 ইয়াৰ ভিতৰত আপোনালোকৰ ল'ৰা ছোৱালীৰ স্কুল কলেজৰ ফিজ টিউশ্যন ফিজ বা ৰাচন কিমান খৰচ পৰে কাপোৰ কানি কিমান খৰচ পৰে মুঠতে চলিবৰ কাৰণে আপোনালোকক এমাহত যিমানখিনি টকা লাগে সেইখিনি হিচাপে ছমাহৰ কাৰণে কিমান লাগিব সেই হিচাপে আপুনি প্ৰায় 1,84,000 টকা আপোনাৰ ছেভিংছ একাউণ্টত থাকিব লাগিব কাৰণ যদি ইমাৰ্জেঞ্চি হয় বা কেতিয়াবা চাকৰি যদি গুচি যায় তেতিয়াহ'লে মিনিমাম ছমাহ চলিব পৰাকৈ হাতত পইচা লাগে আমাৰ ছেকেণ্ড ফাইনেন্সিয়েল ষ্টেপ হৈছে লোন লোন বুলিলে আমি চাব লাগিব যে আমাৰ কোনবিলাক লোনত আমি হাই ইণ্টাৰেষ্ট পে' কৰি আছোঁ আৰু দুই প্ৰকাৰৰ লোন আছে এটা ভাল লোন বা বেয়া লোন ভাল লোন বুলিলে আমি ক'ব লাগিব যে হাউচিং লোন কমেও আমি 8-7%লৈকে ইণ্টাৰেষ্ট পে' কৰোঁ আৰু বেয়া লোন বুলিলে আমি পাৰ্চনেল লোনৰ কথা ক'ব লাগিব কাৰণ ইয়াৰ পাৰ্চনেল লোনত ইণ্টাৰেষ্ট বহুত বেছি 12-14%লৈকে আমি ইণ্টাৰেষ্ট পে' কৰিব লগা হয় গতিকে এনেকুৱা ধৰণৰ লোন কিছুমান কমাই পেলাই যদি আমি সেইখিনি পইচাৰে ইনভেষ্ট কৰিব পাৰোঁ সেইটোতো আৰু ভাল আৰু হাউচিং লোন প্ৰিপে কৰিবলৈ চেষ্টা কৰিব নালাগে কাৰণ ইয়াৰ পৰা ইনকাম টেক্সটো আমি ৰিবেট পাওঁ সাধাৰণতে দেখা যায় যে আমাৰ ফাইনেন্সিয়েল পৰ্টফলিঅ'ত ইঞ্চুৰেঞ্চ বুলিলে এণ্ডমেণ্ট প্লেন ইউলিপ মানি বেক প্লেন টাৰ্ম প্লেন আদি যথেষ্টখিনি ইঞ্চুৰেঞ্চ পলিচি লোৱা দেখা যায় ইমানখিনি আচলতে দৰকাৰো নাই ইঞ্চুৰেঞ্চটো সদায় চিম্পল হ'ব লাগে আৰু সেইকাৰণে এটা লাইফ ইঞ্চুৰেঞ্চ বা এটা মেডিক্লেইম বা হেল্থ ইঞ্চুৰেঞ্চ লোৱাটো অতি দৰকাৰী ঘৰৰ যিজন আৰ্নিং পাৰ্চন তেওঁৰ এটা লাইফ ইঞ্চুৰেঞ্চ পলিচি লৈ থ'লে যথেষ্ট ইঞ্চুৰেঞ্চ কিমান ল'ব লাগিব ধৰি লওক আপোনাৰ বছৰেকীয়া ইনকাম হৈছে 3,00,000 টকা তেতিয়াহ'লে আপোনাৰ ইয়াৰ বেছ মানে 7,00,000 টকা আপুনি লাইফ কভাৰ ল'ব লাগিব ইয়াৰ লগত ক্ৰিটিকেল ইলনেছ বা এক্সিডেণ্টেল ৰাইডাৰ থাকিলে ভাল লাইফ ইঞ্চুৰেঞ্চ হৈ গ'ল এতিয়া মোৰ হেল্থ ইঞ্চুৰেঞ্চলৈ হেল্থ ইঞ্চুৰেঞ্চ বুলিলে এটা ফেমিলিৰ প্ৰত্যেকজন মানুহে হেল্থ ইঞ্চুৰেঞ্চ কৰাটো অতি দৰকাৰী কাৰণ আজিকালি যিকোনো কিবা এটা ঘটনা হ'লে মিনিমাম 1.5-2,00,000-3,00,000 টকালৈকে মানুহৰ পইচা খৰচ হয় সেইকাৰণে পাৰ হেড 1.5-2,00,000 টকা বা 3,00,000 টকা পোৱাকৈ হেল্থ ইঞ্চুৰেঞ্চ এটা কৰাটো বেছি ভাল আৰু এটা ফেমিলিৰ মেম্বাৰৰ প্ৰত্যেকজনলৈকে বেলেগ বেলেগকৈ হেল্থ ইঞ্চুৰেঞ্চ প্লেন নলৈ যদি একেলগে এটা ফেমিলি ফ্লটাৰ প্লেন পোৱা হয় তেতিয়াহ'লে খুবেই ভাল মিনিমাম 1,00,000 টকা পোৱাকৈ হ'লেও এটা হেল্থ ইঞ্চুৰেঞ্চ পলিচি লোৱাটো অতি দৰকাৰী 4 নম্বৰ ষ্টেপটো হৈছে ইনভেষ্টমেণ্ট ইনভেষ্টমেণ্ট বুলি ক'লে কেইবাটাও অপশ্যন আহি যায় ইকুইটি গ'ল্ড বা ৰিয়েল ইষ্টেট ইকুইটি বুলি ক'লে ষ্টক বা মিউচুৱেল ফাণ্ডত আমি ইনভেষ্ট কৰিব পাৰোঁ গ'ল্ডত ইনভেষ্ট কৰা মানে দেখা যায় যে সাধাৰণতে মানুহে জুৱেলাৰী কিনি থয় আৰু জুৱেলাৰী কিনিলে কি হয় কেতিয়াবা গলাব মেলিব লগা হ'ব পাৰে তেতিয়া সোণখিনিও নষ্ট হয় বা আচল এটা প্ৰপাৰ যিটো আমি ৰিটাৰ্ণ পাব লাগে সেইটো ৰিটাৰ্ণ পোৱা দেখা নাযায় গতিকে এটা ছভৰেইন গ'ল্ড বণ্ড কিনিব পাৰি কেনেকৈ গ'ল্ডত ইনভেষ্ট কৰিব পাৰি
ভাল ধৰণে মই আপোনালোকক পাছত সবিশেষ জনাই আছো। ৰিয়েল ইষ্টেটতো মানুহে এটা ভাল ইনভেষ্টমেণ্ট কৰিব পাৰে যদি লং টাৰ্মৰ কাৰণে ইনভেষ্টমেণ্ট কৰা যায়। এটা ঘৰ মানুহৰ থাকিবই লাগে, কাৰণ সেইটো ঘৰ যদি আমি হোম লোন লোৱা হয় তেতিয়াহ'লে হোম লোনত ছাবচিডি পোৱা যায় বা ইনকম টেক্স ৰিবেট পোৱা যায়। 5 নম্বৰ ফাইনেন্সিয়েল ষ্টেপটো হৈছে টেক্স প্লেনিং। যাৰ বছৰেকীয়া ইনকম 6 লাখতকৈ বেছি তেওঁ এটা ভাল টেক্স প্লেনিং কৰিব লগা হয়, আৰু যাৰ কম তেওঁলোকে ল'ৰা ছোৱালী স্কুল কলেজৰ ফিজ বা LIC পলিচি দেখুৱাই দিলে হৈ যায়। আৰু যদি আপোনাৰ বছৰেকীয়া ইনকম 6 লাখতকৈ বেছি তেতিয়াহ'লে আপুনি HTC ইউজ কৰিব পাৰে বা হোম লোন দেখুৱাই দিব পাৰে। LIC পলিচি বা হেল্থ ইঞ্চুৰেঞ্চ পলিচি বা নেশ্যনেল পেঞ্চন স্কীম আদি যদি আপুনি দেখুৱাই দিয়ে তেতিয়াহ'লে আপুনি টেক্স ৰিবেট বা ডিডাকশ্যন পোৱা যায়। আৰু একেবাৰে লাষ্ট ষ্টেপটো হৈছে ৰিটায়াৰমেণ্ট প্লেনিং। ৰিটায়াৰমেণ্ট প্লেনিং কৰিবলৈ হ'লে আপুনি চাব লাগিব যে আপোনাৰ এতিয়া চলিবলৈ কিমান লাগে আৰু ৰিটায়াৰমেণ্টৰ পাছত আপোনাক কিমান লাগিব, সেই হিচাপে কেলকুলেশ্যন কৰি ল'ব আৰু গুগলত গৈ চিট কেলকুলেটৰ এটা লৈ ল'ব। আৰু সেইটো চিট কেলকুলেটৰত আপুনি চাব যে NPS-এ সাধাৰণতে 10-12% ৰিটাৰ্ণ দিয়ে, আৰু সেই হিচাপে আপুনি এটা এনুইটি প্লেন লৈ ল'ব যিটো প্লেনত আপুনি 10-12% ইণ্টাৰেষ্ট পাব আৰু আপুনি এটা ভাল পইচা পেঞ্চন হিচাপে NPS-ত ভৱিষ্যতে ৰিটায়াৰমেণ্টৰ সময়ত আপুনি পাব। এনেকুৱা মানে ভিডিঅ'টো চাই কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি আপুনি ছাবস্ক্ৰাইব আৰু বেল আইকনটো প্ৰেছ কৰা নাই তেতিয়াহ'লে কৰিব, যাতে মোৰ আপকমিং ফাইনেন্সিয়েলৰ ওপৰত আপুনি ভাল ভাল ভিডিঅ'বোৰ যাতে মিছ নকৰে সেইকাৰণে কৈছোঁ। তেতিয়াহ'লে আজিলৈ আহোঁ।